হল? এই মারিব খুঁজছে বজন বা কিবা হয়েছে নাকি? মানে মোর ফ্রেন্ড এজনী আহিছে, ককাইটা কিবা কিবি খুঁজি দারমাজ করে আছে। তখন আপনার ফ্রেন্ড নাকি? হ্যাঁ, কি কম কোয়া না, ককাইটাক যু কথা সুদি আছে, তাই এইবর কথা শুনি শুনি সেন্সলেস হয়ে যাব। তুমি অসমক রিপ্রেজেন্ট করে থাইল্যান্ডত শো করিবা, খুব ভাল কথা। কথাটো শুনি বর ভাল লাগিল। অসমক রিপ্রেজেন্ট করিবাই যেতিয়া অসমৰ বিষয়েতো বহুত কথাই জানিব লাগিব, বিশেষকৈ অসম আৰু থাইল্যান্ডৰ মাজত এটা সম্পৰ্ক আছে। এই সম্পৰ্কটো কি তুমি জানা চাগে? মই পাহৰিলো কি আছিল জানো, কি আছিল ছাৰ? আপোনাৰ ঔষধ খোৱা সময় হল, বাপে মোক গালি পাৰি আছে। সময় হৈ যোৱাৰ পাছতো আপোনাক ঔষধখিনি নিদিয়াৰ বাবে কি কৰো? ঔষধখিনি ইয়ালৈকে লৈ আহো নেকি? এ নালাগে নালাগে, মই ভিতৰলৈকে গৈ আছো। তই হেৰি কৰচোন, বাপক ভৈৰৱী আহিছে বুলি কগৈ যা। তুইজনী দেখাত একেই, গম পাইছনে নাই? বাৰু দে, এই শুনচোন, আমাৰ ঘৰলৈ কোনোবা আহিলে সুদামুখে যাবলৈ দিবলৈ মই বেয়া পাওঁ। তেওঁক চাহ এটা অকণমান দিবি? হ'ব, মই দিম। তুমি বহা, তোমাৰ অনুষ্ঠানলৈ মই এতিয়াই শুভেচ্ছা দিলো। থেংক ইউ। আপুনি বহকচোন, মই আহি আছো। তুমি যে মই ফোন নকৰাৰ কাৰণে খং কৰি আছা, তুমি দেখোন মোক ফোন কৰা নাই। মই কিয় ফোন কৰিম? মোক তুমি ইম্পৰ্টেঞ্চে দিব খোজা নাই, মই জোৰ কৰি ইম্পৰ্টেঞ্চ ল'ম নেকি? ইমান জটিলকৈ কথাবোৰ মই নাভাবো, তুমি দেখোন মোক জানাই। মই আচলতে তুমি ফোন কৰিম বুলি ভাবি আছিলো। আৰে বাবা, তুমি যিয়ে নোকোৱা, মই এটা কথা কিন্তু ঠিকেই বুজি পাইছো। কি বুজি পাইছা তুমি? হা, কি বুজি পাইছা? তুমি মোৰ পৰা আঁতৰিব বিচাৰিছা। অ' গড, মই কষ্ট পাম বুলি জানিও তুমি কালি পাৰ্টি এটেণ্ড নকৰাকৈ গুচি আহিছা। এটা তুমি ফোন কৰি খবৰ নললা। ইয়াৰ পাছত আৰু তুমি মোক বুজাব নালাগে নহয়। তুমি মোক লৈ কি ভাবি আছা কি নাই? তুমি তেনেকুৱা কথাবোৰ কিয় কৈ আছা? মই তোমাক শেষবাৰৰ বাবে সুধিছো, তুমি মনত যি ভাবিছা মোক খোলাকৈ কৈ দিয়া। মই একো ভবা নাই ৰে বাবা। তুমি মিছা মাতি আছা, এতিয়াও মিছা মাতি আছা। ঐ ছোৱালী, মাত নিদিয়াকৈ এনেকৈ কিয় সোমাই আহিছা? মই মানে চাহ দিবলৈ আহিছো। হয়, তহঁতৰ স্বভাৱ মোৰ জনা আছে। চাহ দিয়া চলেৰে আমি কি কথা পাতিছো শুনিবলৈ অহা নাই জানো? তাইক তুমি এনেকুৱা কথাবোৰ কিয় কৈছা? তোমাৰ কিয় গাত লাগিছে?
তাই আমার কথা শুনবলে অহা নাই, তাই সচাকৈ চাহ দিবলৈ আহিছে। কোনে চাহ খাবলৈ আহিছে? মই ইয়াত চাহ খাবলৈ আহিছো নেকি? যা। তুমিয়ে তাই চাহৰ জুতি লৈ থাকা, মই যাওঁ। বৰবী শুনাচোন মোৰ কথা প্লিজ। মই তোমাৰ কোনো কথাই শুনিব নিবিচাৰো। আৰে তুমি মোৰ কথা শুনিব লাগিব। আৰু চোৱা, আমি কথা পাতিলে ককাই যদি শুনে মৰি যাম এতিয়া। তোমাৰ ককালৈ ভয় কৰি থাকিলে মোৰ নচলে বিবেক। তুমি মোৰ লগত এনেকুৱা কৰিবা বুলি মই কেতিয়াও ভবা নাছিলো। কি কৰিলো মই? আৰে কি কৰা নাই সেইটো সোধা। মোৰ ভাল পোৱা বেয়া পোৱাক লৈ তোমাৰ একোৱে ভাবিবলগীয়া নাই। তোমাৰ ককাৰ যি ব্যৱহাৰ, আনকি ঘৰৰ কাম কৰা ছোৱালীজনীক কথা এটা কওঁতে তোমাৰ গাত লাগিছে, তাৰ পাছত সুধিছা তুমি কি কৰিছা। তুমি চব ভুল বুজিছা ভৈৰৱী। আৰে ককাক দেখোন তুমি জানাই। আৰু শুনা, তুমি যাক কাম কৰা ছোৱালী বুলি ভাবিছা, তাই কাম কৰা ছোৱালী নহয়। তেনেহলে কোন হয় তাই? তাই তাইৰ কথা থাকক দিয়া। মুঠতে কথা হ'ল, তুমি যাক লৈ ৰিয়েক্ট কৰি আছা সেইবোৰ চব ভুল কথা। মই মানে অ'কে, মই তোমাক লৈ ভুল ৰিয়েক্ট কৰিছো। অঁ, শুদ্ধটো তুমিয়ে দেখুৱাই দিবা। আৰু যেতিয়ালৈকে শুদ্ধটো কি মই নেদেখো, তেতিয়ালৈকে তুমি মোক নিবিচাৰিবা। তুমি মোক বহুত কষ্ট দিছা বিবেক, বহুত কষ্ট দিছা। ভৈৰৱী, চাহ কেনেকৈ পৰিল? অ' অকল চাহ পৰাই নহয়, কাপো ভাঙিলি। কেনেকৈ কাপটো ভাঙিলো? মোৰ হাতৰ পৰা পৰি ভাঙিল। হাতৰ পৰা পৰি গ'ল? আলহী ক'ত গ'ল? গ'লগৈ নেকি? অ বান্ধ, কোৱা ক'ত আছা হে বান্ধ? আছো, কোৱাচোন। তুমি সন্ধিয়া এপাক আহিবা, কথা এটা আছে। কিয়, কি কথানো? আকৌ গা বেয়া কৰিছে নেকি? হে গা বেয়া নহয়, বেলেগ কথা আছে, তুমি আহিবা। ঠিক আছে, হ'ব দিয়া, আহিম।
ছায়া কব, তুমি তুমি বেয়া পালা ন? কাক? আসলতে তাইৰ মোৰ ওপৰত কিবা এটা খং উঠি আছিল, আৰু খং উঠিলে তাই কি কয় কি কৰিছে সকলো পাহৰি যায়। আচল কথাটো হ'ল, তাই তোমাক কাম কৰা ছোৱালী বুলি ভাবিলে। মই কাম কৰা ছোৱালী নহয় নেকি? আপোনালোকে মোক দয়া কৰি এখন ঘৰত ঠাই দিছে, মই নিজকে এখন ঘৰৰ মালিক বুলি ভাবিলে নহ'ব নহয়। মালিক বুলি ভাবিব নালাগে, কিন্তু আমি তোমাক কাম কৰা মানুহ বুলি ভবা নাই। হে আপোনালোকৰ মহানতা, সঁচা কথাটো হ'ল, জনা হোৱাৰ পৰাই নিজৰ ঘৰত থকা সুখেই নাপালোঁ। ঘৰৰ মানুহৰ মৰম নাপালোঁ। গালি হপনি ঠাট্টা মস্কৰা এইবোৰ নুশুনাকৈ এটা দিনো পাৰ কৰা নাই। দুখ কষ্ট অনুভৱ কৰোঁতে কৰোঁতে বুকুখন ডাঠ হৈ গ'ল। আবেগ কি বস্তু বুজিয়ে নোপোৱা হ'লো। আনকি মই যে কথা ক'ব জানো, কথা পাতিব জানো, সেয়াও মই পাহৰি যোৱাৰ দৰে হৈছে। বেছিখিনি সময় বোবা হৈ থাকোঁতে দিন গ'ল যে, আৰু এতিয়া আপোনালোকৰ ঘৰলৈ অহাৰ পাছত কথা কোৱাৰ সুবিধা পাইছোঁ, হাঁহিবলৈ পাইছোঁ। এই হাঁহিটোৰ কাৰণে মই সকলো কথাই সহ্য কৰি যাব পাৰিম। যাৰ একো নাই সি জানো হেৰুৱাবলৈ ভয় কৰে। ছায়া, তুমি এইবোৰ মই জানো। মোৰ অৱস্থাৰ কাৰণে আপোনাৰ হয়তো দুখ লাগিছে, দুখখিনি মনৰ ভিতৰতে ৰাখি থওক, কাৰণ ল'ৰা মানুহ বেছি আৱেগিক হোৱাটো বেয়া কথা। তুমি সঁচাকৈ বাদ দিয়ক সেইবোৰ কথা। চাহ খাব নেকি? ৰ'ব, মই লৈ আহিছোঁ। কিৰণ! অহ ককাই দিও, হ'ব হ'ব, ককাই দিও, কি ভাবি আছে? ভাবি থকা কথাবোৰ নহ'ব নেকি কিৰণ? কোনটো বা কথা কৈছে? ঘৰখনক লৈ যিবোৰ কথা ভাবি আছো সকলো কথা। কিবা এটা বেয়া হবলৈ গৈ আছে যেন লাগে কিৰণ। তাৰ আগতে আমি কিবা এটা কৰিব লাগিব। কি হবলৈ গৈ আছে ককাইদেউ? মই হলে একো বুজি পোৱা নাই। একেসাৰতে কথাবোৰ বুজি পোৱা হলে ভালেই আছিল। তোৰ মূৰটোত যে কি সোমাই আছে! লিখা পঢ়া নজনা মানুহ, বুজাই নকলেনো মই কেনেকৈ বুজি পাম? তাতে মোৰ বয়সো ভেটিছে নহয়। হব, সেই একেখন ৰেকৰ্ডকে বজাই থাকিব নালাগে। আচল কথাটো হল, এই যে ছোৱালীজনী ভৈৰৱী,
তাই বাপৰ বান্ধৱী। কিন্তু কথা হল কেনেকুৱা ধৰণৰ বান্ধৱী? লৰা ছোৱালীৰ মাজত বহুতো সম্পৰ্ক থাকে, সেইটো মই বুজি পাওঁ। সেইকাৰণে মই তাক আজিলৈকে মানাও কৰা নাই। কিন্তু এতিয়া যেন কথাটো অলপ ভাবিবলগীয়া হৈছে। কি কথা? সঁচাকৈ যদি সিহঁতৰ মাজত বন্ধুত্বৰ সম্পৰ্ক আছে, তেনেহলে মোৰ কবলগীয়া একোৱেই নাই। আৰু যদি বন্ধুত্বতকৈ সম্পৰ্কটো অকণমান বেলেগ, তেনেহলে মোৰ কবলগীয়া আছে। কি কথা? সিহঁতৰ মাজত অকল বন্ধুত্বৰ সম্পৰ্কই নাই, সিহঁতে অকণমান বেলেগকে ভাবিছে, আৰু সেই বেলেগটোৱেই মই পছন্দ কৰা নাই। কিয় ককাইদেউ? আমিতো বাপৰ বিয়াৰ কথা ভাবিয়ে আছো, আৰু সি যদি ছোৱালী পছন্দ কৰিয়ে থৈছে, তেনেহলে বিয়াখন পাতিবলৈ আমাৰ সুবিধাহে হ'ব। কি কলি? তই সেইজনী ছোৱালীক বোৱাৰী কৰি অনাৰ কথা কৈছ? নহয়, মানে সি যদি পছন্দ কৰিছে। সি পছন্দ কৰিলেই নহ'ব কিৰণ, আমি সকলোৱেই পছন্দ কৰিব লাগিব। তাইৰ চাল চলন দেখিছ, কথা বতৰা শুনিছ, তেনেকুৱা এজনী ছোৱালীক পছন্দ কৰিলে মই বিয়া পাতিবলৈ নিদিওঁ নহয়। মোক এজনী ঘৰ ধৰা ছোৱালী লাগে, তাইৰ দৰে উৰুলি হুঙা ছোৱালী নালাগে। মুঠ কথা এটাই, তই বাপৰ মনটো ল'বলৈ যত্ন কৰচোন। আৰু মই যদি ভবা কথাটোৱেই হয়, তেনেহলে যিমান সোনকালে পাৰো ভাল ছোৱালী এজনী চাই তাৰ জীৱনটোত গতি লগাব লাগিব। নহলে কেনেবাকে যদি এইজনী ছোৱালী মোৰ ঘৰলৈকে আহিবলগীয়া হয়, তেনেহলে এইখন আৰু ঘৰ হৈ নাথাকে। ডাক্তৰক মাতিছো, সি আহিব অলপ পিছতে। সি কোৱা ছোৱালীজনী কি হল? কথা পাতি কাইলৈৰ পৰাই ছোৱালী চোৱা কাম আৰম্ভ কৰিব লাগিব। এইবাৰ যি কৰিম মই নিজেই কৰিম, কোনোবাই কৰি দিব বুলি আশা পালি নৰখো। চিনাকি মোৰ